মহানগৰীতকৈ গাঁও অঞ্চলত সংক্ৰমণৰ হাৰ যথেষ্ট বৃদ্ধি পাইছে নেকি এই মুহূৰ্তত কামৰূপ মহানগৰ জিলাৰ ক্ষেত্ৰত বিশেষকৈ? আমি কালি পৰ্যালোচনা কৰিলে কৰোঁতে সেইটো দেখিলোঁ যে চহৰত কিছু কমিছে আৰু কামৰূপ মহানগৰৰে যিখিনি গ্ৰাম্য অঞ্চল সেইখিনিত কিছু বৃদ্ধি হৈছে, কাৰণ এইখিনিতে বৰ্তমান 6টা কণ্টেইনমেণ্ট জ'ন কৰিব লগা হৈছে, তাৰমানে ইয়াত পজিটিভ কেছ বহুত ওলাইছে, সেইকাৰণে কৰিব লগা হৈছে। আৰু সেইকাৰণেই আমি যে আজি আহিলোঁ মানে কালি পৰ্যালোচনা কৰি যে আমি দেখিছোঁ যে ইয়াত কেনেকৈ ইমানখিনি হৈছে, গতিকে সেইকাৰণে আমি আজি চাই চিতি আৰু ইয়াৰ ক্ষেত্ৰত আৰু কিবা সিদ্ধান্ত ল'ব লাগিলে আমি আজি ল'ম। ছাৰ এটা কথা সোধোঁ, নতুন এছ অ' পি কিবা আহিব নেকি, ৰাইজে কিবা সকাহ পাব নেকি আগন্তুক সময়ত, কিমান দিন লাগিব ক'ভিড পৰিস্থিতি নিয়ন্ত্ৰণ আহিব? এইটো কাৰোবাৰ আমি ইচ্ছাৰ ওপৰত নিৰ্ভৰ নকৰে, এইটো পৰিস্থিতিৰ ওপৰত নিৰ্ভৰ কৰিব। পৰিস্থিতিৰ তথ্য পাতিয়ে যিটো কয় সেইমতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া সিদ্ধান্ত ল'ব। এছ অ' পি অহাৰ কিবা সম্ভাৱনা আছে নেকি, আশাৰ বাতৰি কিবা? এইটো আপোনালোকে 15 তাৰিখলৈকে অপেক্ষা কৰক, 15 তাৰিখৰ পিছতে আমাৰ হ'ব। কোন ঠাইত ভ্ৰমণ কৰিব? নাই নাই, ছেকেণ্ড ড'জ ভেকচিনেশ্যন খালি আপোনালোকে, মই কাগজে আপোনালোকৰ সাংবাদ মাধ্যমক দেখিছোঁ আমাৰ ভেকচিনৰ ক্ষেত্ৰত ছেকেণ্ড ড'জ কভাক্সিনটোৰ কাৰণে মানুহে হাহাকাৰ কৰিছে বুলি কৈছে। কভাক্সিন আমি টোটেল দিবলৈ আছিল 1,92,000, আমাৰ হাতত আজি 1,43,000 ষ্টকত আছে, আৰু এইখিনি দিওঁতে দিওঁতে বাকীখিনি আমি আনি দিব পাৰিম। আমি প্ৰত্যেক জিলাৰ পৰা ৰিকুৱাৰমেণ্টটো বিচাৰিছোঁ যে আপোনাক কিমান লাগে। আমি কোভিশ্বিল্ডৰ ক্ষেত্ৰত কোনো মানে ৰিকুৱাৰমেণ্ট আমি বিচৰা নাই, সেইটো আমি ব্যাপক হাৰত দি আছোঁ। কভাক্সিনটো যিহেতু লিমিটেড, আমি ছেকেণ্ড ড'জহে দিম, গতিকে ডিষ্ট্ৰিক্টে যেতিয়াই কয় যে আমাৰ তাত 2,000 হ'লে আমাৰ ডিষ্ট্ৰিক্টৰখিনি ছেকেণ্ড ড'জ হৈ যাব, তেতিয়া সেইমতে আমি দিবলৈ আমি প্ৰস্তুত আছোঁ। কভাক্সিন লোৱা কোনেও এতিয়া হাহাকাৰ কৰিব লগা নাই, তেখেতসকল নিশ্চিত থাকক, চৰকাৰৰ হাতত ইয়াৰ মজুত আছে, ষ্টক আছে, খালি ডিষ্ট্ৰিক্ট আমাৰ যিখন হেলথৰ যিটো ব্যৱস্থা, সেই ব্যৱস্থাত স্বাস্থ্য বিভাগৰ ব্যৱস্থাৰ মাজেদি আমি জানিব লাগে যে কিমান পৰিমাণৰ তেখেতসকলক লাগে, যিমান পৰিমাণৰ লাগে সিমান পৰিমাণৰ যোগান ধৰিবলৈ প্ৰস্তুত, কাৰণ কাৰোবাৰ ল'ব লগা দিনটো আজি আছে, কাৰোবাৰ ল'ব লগা দিনটো হয়তো এসপ্তাহ পিছত আছে, সেইমতে আমি তেওঁলোকৰ ৰিকুৱাৰমেণ্ট বিচাৰিছোঁ। আমি কভাক্সিন যিসকলে ছেকেণ্ড ড'জ ল'ব লগা আছে তেখেতসকল নিশ্চিত থাকক, চৰকাৰৰ হাতত সম্পূৰ্ণ ষ্টক আছে, তেখেতসকলক আমি জিলা স্বাস্থ্য বিভাগৰ লগত তেখেতসকলে খা খবৰ কৰক, আমি তালৈ এইখিনি পঠাই দিম। আৰু বহুলোকে এতিয়াও ফাৰ্ষ্ট ড'জে আচলতে ল'ব পৰা নাই, তেওঁলোকৰ ব্যৱস্থা? নাই নাই, ফাৰ্ষ্ট ড'জৰ কাৰণে এতিয়া কোনো অসুবিধা নাই, আজিৰ দিনত আমাৰ 5,00,000তকৈ ওপৰ আমি ষ্টকত আছে, যোৱাকালি আমি 80,000 ওপৰত দিছোঁ, গতিকে এতিয়া আমি লাহে লাহে 1,00,000 টাৰ্গেটত ডেইলি গৈ আছোঁ, ইয়াৰ পিছত 3,00,000 টাৰ্গেটত যাম, গতিকে আমি তাৰ কাৰণে যিখিনি প্ৰস্তুত কৰিব লাগে সকলো প্ৰস্তুত কৰিছোঁ, এইটো লৈ আপোনালোকে ভাবিব লগা কথা নাই।